এই উপ নির্বাচনত তামুলপুৰ সমষ্টিৰ পৰা ব্ৰজেন্দ্ৰনাথ ডেকা ডাঙৰীয়াক কেণ্ডিডেট দিয়া হৈছে। আমি আশা ৰাখিছোঁ তামুলপুৰ ৰাইজে তৰচৰ ছবিত ভোট দি ব্ৰজেন্দ্ৰনাথ ডেকাক জয়যুক্ত কৰিব। আৰু মই ভাবোঁ শেষলৈকে ইয়াত কেৱল ইপিপিএল আৰু জিএছপিৰ মাজত ফাইট হ'ব, বাকী যদি কেণ্ডিডেট আছে। ইতিমধ্যে আপোনালোকে যিটো কথা সুধিছে এই ক্ষেত্ৰত বহু ৰাইজ কনফিউজ যে মিত্ৰতা আছে কিন্তু কেলৈ দিছে। আমি কৈছোঁ যে ইপিপিএলৰ আমাৰ এছেম্বলিত মিত্ৰতা নাই, থকা হ'লে তেওঁলোকে নিশ্চিতভাৱে আমাৰ আলোচনা মাতি সুধিলেহেঁতেন, কেন্দ্ৰীয় সম্পৰ্কে আলোচনা কৰিলে, এইবিলাক একো কৰা নাই। বা বিজেপিৰ লগত আপোনালোকে জানে এন ডি এৰ ভিতৰত আমি নাই, কিন্তু এইটো ঠিক যে হয় আমি যোৱাবেলি আমি ইপিপিএলক বা এন ডি এক আমি সম্পূৰ্ণভাৱে ছাপৰ্ট দিছিলোঁ যাতে বি টি চি ৰাইজে তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যাখিনি সমাধান কৰিব পাৰে বা তাত যাতে চৰকাৰে দায়বদ্ধতা হয়। আৰু উপ নিৰ্বাচনত আমি নিজাকে খেলিছোঁ, আমি অকল এটা প্ৰাৰ্থীয়ে দিছোঁ, গোচাইগড়ত আমি উইথড্ৰ কৰিলোঁ। এতিয়া বিভিন্নজনে ক'ব খোজে যে উইথড্ৰ কিবা কিবি এনেকুৱা চাওঁ, উইথড্ৰ অলৰেডি তাৰিখ গ'ল। সেই সময়তে আমি কেন্দ্ৰীয় ডাঙৰীয়াকো সুধিছিলোঁ যে আপুনি কিবা কাৰণৰ প্ৰেচাৰ আছে পেলাই উইথড্ৰ কৰিলোঁ। তেওঁ ক'লে যে ছাৰ বোলে দৰকাৰ হ'লে মই ছুইচাইড কৰিম, মই এইবিলাক নকৰোঁ। তাৰপিছত আমাৰ নিশ্চয় আৰু ক'বলগীয়া একো নাথাকিল। আৰু নৱশৰণীয়া এনেকুৱা ব্যক্তি যে ইয়াত মানে আমি কিবা ব্যক্তিগত পোৱা নোপোৱাৰ কাৰণে আমি কাৰোবাৰ লগত কম্পৰ পাইছিলোঁ কোনো কথাই নাহে। আহি চাওক, অকল তামোলপুৰবাসী বুলি নহয় বি টি চিবাসীৰ কাৰণে এটা ভাল কথা যে এইবাৰ কিজানি আমি এজন MLA আমি দিছপুৰলৈকে পঠাব পাৰিম। আৰু বিশেষভাৱে ইয়াত যি ভূমিৰ সমস্যা, ইয়াত যি উন্নয়নৰ সমস্যা, জনজাতিকৰণৰ সমস্যা, দ্বি বতৰৰ সমস্যা, আপোনালোকে দেখিছে যে ইয়াত আজি আমাৰ বহু মানুহ আছে যিবিলাকৰ আজি আধাৰ কাৰ্ড বনাব পৰা নাই, এনেকুৱা ধৰণৰ যিবিলাক ইছ্যু আছে এইবিলাক একমাত্ৰ GSP কেণ্ডিডেট হ'লেহে বা তেওঁ জিকিলেহে ইয়াত উঠাব পাৰিব, কাৰণ বাকী দলবিলাক এইবিলাক নকৰে। আৰু বিশেষভাৱে অৰুণোদয় আঁচনিৰ পৰা, স্বয়ং আঁচনিৰ পৰা আমাৰ মানুহবিলাক বঞ্চিত হৈছে। আজিলৈকে বহুতে ঘৰ পোৱা নাই, বহুতে মানে পানীৰ সা সুবিধা পোৱা নাই। যদি আপোনালোকে যায় সোধে যে আপুনি কি পাইছে চৰকাৰী, সেই তেতিয়া কিন্তু তেওঁলোকৰ নীল, অৰ্থাৎ ইমান চৰকাৰী আঁচনি থকাৰ পিছত আমি আজিও পোৱা নাই। আজি বহুতে কৈছে যে MLAজন হ'লে এটলিষ্ট মাটিৰ যিখিনি আমি কমচে কম নিজৰ যিখিনি মাটিত বহিছোঁ সেইখিনি অলপ পাত্তা চাত্তা পোৱা চান্সটো আছে। সেইকাৰণে সকলো বিচাৰিছে। আৰু আপোনালোকে দেখিছে ইমানুৱেল মোছাহাৰী ডাঙৰীয়া বা দেবেন বড়ো ডাঙৰীয়া উইথড্ৰ কৰাৰ লগে লগে BPF হওক বা তেওঁলোকৰ শুভাংগী সমৰ্থক গোটেইখিনি আহি তেওঁলোকৰ এটাই ৰাস্তা আছে, তেওঁ ব্ৰজেন্দ্ৰনাথ ডেকা। সেইকাৰণে মই ভাবোঁ যে এই ইলেকশ্যনত আমি যুঁজাই নহয় আমি ভালকৈ যুঁজি জিকিব পাৰিম।